পোনপ্ৰথমতে জুতিৰে এখাজ চেনেললৈ সকলোকে আদৰণি জনাইছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় বেলেগ বনাব নাজানিলেও আলু ভাজি সকলোৱে বনাব জানে, হয়নে? কিন্তু মই আজি আলু ভাজি বনাব যাওঁতে অকণমান বেলেগ ধৰণে বনালোঁ আৰু মই ভাবিলোঁ আপোনালোকে নিশ্চয় ভাল পাব এই প্ৰচেছটো। সেইবাবে আপোনালোককো দেখুৱালোঁ। অকণমান মাংসৰ নিচিনা টেষ্ট এটা আহে এই ৰেচিপিটোত। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেকুৱাকৈ এবাৰ বনাই চাবচোন। মোৰ বিশ্বাস আপোনালোকে বহুত ভাল পাব। তেন্তে আহক চাওঁ ইয়াৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হয়। এই ৰেচিপিটোৰ বাবে মই 4টা মিডিয়াম আকাৰৰ আলু লৈছোঁ আৰু আলুকেইটা এনেকুৱাকৈ মিডিয়াম আকাৰতে কাটি লৈছোঁ। তাৰপিছত আমাক লাগিব 3-4টা মিডিয়াম আকাৰৰ পিঁয়াজ দীঘলে দীঘলে কাটি লোৱা, 2টা মিডিয়াম আকাৰৰ বিলাহী মিহিকৈ কাটি লৈছোঁ। ইয়াৰে পিছতে আদা 1 ইঞ্চিমান লৈছোঁ, অকণমান থেতেলিয়াই লৈছোঁ আৰু নহৰু 10-12 ফুটামান অকণমান থেতেলিয়াই লৈছোঁ। ইয়াতে মই নৰসিংহৰ পাত কেইটামান লৈছোঁ। আপুনি এই নৰসিংহৰ পাতকেইটা নল'বও পাৰে এই ৰেচিপিটোৰ বাবে। মছলাৰ ভিতৰত আমাক লাগিব জিৰা গুড়ি 1 চামুচ, ৰেড চিলি পাউডাৰ 1/2 চামুচ, ধনিয়াৰ গুড়ি বা গৰম মছলা 1/2 চামুচ, কেঁচা জলকীয়া কেইটামান আৰু কচুৰি মিঠিটো লৈছোঁ মই, যিহেতু মোৰ তাত আছিল। যদি আপোনালোকৰ তাত কচুৰি মিঠি নাই তেতিয়াহ'লে নল'লেও কোনো কথা নাই। ইয়াৰে পিছতে আমাক লাগিব হালধিৰ গুড়ি 1 চামুচ আৰু নিমখটো সোৱাদ অনুসৰি। লগতে লাগিব আধা কাপতকৈ অকণমান কম সৰিয়হৰ তেল। প্ৰথমতে মই আলুখিনি বইল কৰি লৈছোঁ। এই আলুখিনি একেবাৰে বেছিকৈ বইল হৈ যাব নালাগে, 90% মান সিজিলেই গেছ ষ্টভটো অফ কৰি পানীৰ পৰা আলুখিনি উলিয়াই ৰাখিব। তাৰপিছতে মই কেৰাহী এটা গেছ অন কৰি দি দিছোঁ, লগতে গোটেইখিনি তেল দি দিছোঁ। তেল অকণমান ইয়াতে সৰহকৈ ব্যৱহাৰ কৰিব। তেলখিনি যেতিয়া ভালদৰে গৰম হৈ যাব তাৰপিছতে ইয়াতে দি দিছোঁ গোটা জিৰা। আপোনালোকক মই গোটা জিৰা যে লৈছিলোঁ সেই কথাটো ক'বই পাহৰি গ'লোঁ। গোটা জিৰা মই 1/2 চামুচ লৈছিলোঁ। তাৰপিছতে দি দিছোঁ 3টা কেঁচা জলকীয়া, লগতে পিঁয়াজখিনি। এই পিঁয়াজখিনি মই মিডিয়াম ফ্লেমত এতিয়া 4 মিনিটমান সময়ৰ কাৰণে এনেকুৱাকৈ লৰাই ভাজি ল'ম, যাতে পিঁয়াজখিনি অকণমান কোমল হৈ পৰে। যেতিয়া পিঁয়াজখিনি কোমল হৈ যাব তাৰপিছতে আমি ইয়াতে দি দিম বিলাহীখিনি। আৰু আপোনালোকেতো জানেই বিলাহীখিনি দিয়াৰ পিছতে আমি দিব লাগিব নিমখ, আৰু নিমখখিনি দিলেহে বিলাহীখিনি সোনকালে সিজি উঠিব বা কোমল হৈ যাব। এবাৰ মিক্স কৰি লৈছোঁ আৰু তাৰপিছত যদি আপুনি বিচাৰে ঢাকনি দি ৰাখি দিব পাৰে 4-5 মিনিটমানৰ কাৰণে। পুনৰ এবাৰ মিক্স কৰি লৈছোঁ। 5 মিনিটমান পিছত বিলাহীখিনি ধুনীয়াকৈ কোমল হৈ গৈছে আৰু এতিয়া মই গেছৰ ফ্লেমটো মিডিয়াম ৰাখি ইয়াতে প্ৰথমতে দি দিছোঁ নৰসিংহৰ পাতখিনি, আৰু আপুনি যদি বিচাৰে নৰসিংহৰ পাতখিনি তেলত প্ৰথমতে দিব পাৰে। আদা নহৰুখিনিও দি লৈছোঁ। তেলত দিলে নৰসিংহৰ পাতখিনি অকণমান বেছিকৈ ফুটে, সেইবাবে মই পিছতে দি দিলোঁ। আদা নহৰুৰ কেঁচা গোন্ধটো গুচি যোৱাৰ বাবে এইখিনি মিডিয়াম ফ্লেমতে 30 ছেকেণ্ডমানৰ কাৰণে লৰাই থাকিম আৰু তাৰপিছত হালধিৰ গুড়িখিনি দি দিব। একেলগতে গোটেইখিনি মছলা দি ল'ব পাৰে এতিয়াই, আৰু যদি আপুনি বিচাৰে এই মছলাৰ গুড়িখিনি পিছতো দিব পাৰে আলু দিয়াৰ পিছত। মিক্স কৰি লৈছোঁ কেইছেকেণ্ডমানৰ কাৰণে এইখিনি। ধুনীয়াকৈ যেতিয়া গোটেইখিনি মিক্স হৈ যাব তাৰপিছতে আমি ইয়াতে আলুখিনি দি দিম। মই আচলতে আলুখিনি ভাবি আছিলোঁ যে প্ৰথমতে তেলত অকণমান ভাজি ল'ম, তাৰপিছত আলুখিনি ইয়াতে এড কৰি দিম, কিন্তু একেবাৰে পাহৰি গ'লোঁ। মই এইটো আপোনালোকক ক'ব বিচাৰিছোঁ যে এই আলুখিনি আপুনি বইল কৰি অকণমান তেলত প্ৰথমতে ভাজি ল'ব নিমখ হালধি দি, তাৰপিছতহে আপুনি ইয়াতে এড কৰি দিব। তেতিয়া বেছি ভাল লাগিব টেষ্টটো, বা ভাঙি যোৱাৰ চান্স নাথাকে। গোটেইখিনি ভালদৰে মিক্স কৰি লৈ মই ঢাকনি দি মিডিয়াম ফ্লেমত 5 মিনিটমানৰ কাৰণে ৰাখি দিছিলোঁ। মাজতে এবাৰ চেক কৰি লৈছিলোঁ। সাৱধানে লৰাব যাতে আলুখিনি ভাঙি নাযায়, সেইটো আপুনি মন কৰিব। সেইবাবে মই কৈছোঁ যে আলুখিনি বহুত বেছি সিজাই নল'ব। আৰু যিটো মই আপোনালোকক ক'লোঁ যে আলুখিনি প্ৰথমতে অকণমান তেলত ভাজি ল'ব, তেতিয়াহ'লেতো ভাঙি যোৱাৰ কোনো চান্সেই নাথাকে।
হাই ফ্লেমত এনেকুৱাকৈ 1-2 মিনিট সময় ৰাখি দিছোঁ যাতে আলুখিনি অকণমান ৰঙচুৱা পৰে আৰু তাৰ পিছতে মই ধনিয়াখিনি দি দিছোঁ ধনিয়াটো যদি আপোনালোকৰ তাত আছে তেতিয়াহ'লে দিব পাৰে নিদিলেও কথা নাই লগতে মই ইয়াতে নেমুৰ ৰস অকণমান দিছোঁ নেমুৰ ৰসটো টোটেলি অপচনেল হয় কাৰণ মই অকণমান টেঙা টাইপৰ এটা টেষ্ট ভাল পাওঁ তাৰ বাবে নেমুৰ ৰসটো দি দিছোঁ আপোনালোকে যদি দিব নিবিচাৰে নিদিলেও বহুত বেছিয়ে টেষ্টি হ'ব এবাৰ পুনৰ মিক্স কৰি লৈছোঁ আৰু তাৰ পিছত গেছ ষ্টভটো অফ কৰি দিছোঁ গৰমে গৰমে মই বাটি এটাত আপোনালোকক উলিয়াই লৈ অকণমান দেখুৱাই দিছোঁ এই ৰেচিপিটো আপুনি ৰুটি পৰঠাৰ লগতো পৰিৱেশন কৰিব পাৰে বা ভাতৰ লগতো পৰিৱেশন কৰিব পাৰে বহুত টেষ্টি হয় আলু ভাজিটো সকলোৱে নিশ্চয় খাই পাইছেই এনেকুৱাকৈও এবাৰ আপোনালোকে আলু ভাজি বনাই চাবচোন মোৰ বিশ্বাস আপোনালোকে বহুত ভাল পাব ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব লগতে নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভক শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈকে আহিছোঁ ধন্যবাদ